আমাৰ বন্ধুসকল, বাদাম যিহেতু বৰ্তমান সময়ত বহুত বেছি ভাইৰেল হৈ আছে, বাদামৰ কথা আৰু কি ক'ম। চাৰিওফালে কেৱল বাদাম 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 বাদাম। পিছে আমাৰ অসমত আকৌ এইকেইদিন এটা বস্তু বহুত বেছি ভাইৰেল হৈ আছে, আৰু সেই বস্তুটো হৈছে আপোনাৰ কি জানেনে? ভেকচিন। যেতিয়া ভেকচিন দি আছিলে তেতিয়া বহুতো মানুহে ভেকচিন নল'লে, আৰু তাৰ কাৰণে বৰ্তমান সময়ত চৰকাৰে এটা পদক্ষেপ লৈছে কি, যে মানুহৰ ঘৰে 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 গৈ ভেকচিনখিনি প্ৰদান কৰাৰ চেষ্টা কৰিছে। আৰু বৰ্তমান সময়ত এই ঘৰে ঘৰে বেজী দিব যোৱাৰ কাৰণে কেনেকুৱা এটা অসুবিধাৰ সৃষ্টি হৈছে আপোনালোকে জানেনে? আহক আমি আজি সেয়াকে আলোচনা কৰোঁ। প্ৰথমে আপোনালোক দেখাবলৈ যোৱা এটা মই লাগিলে কোনো বেলেগ ডাক্তৰ গুলিলে মই যোৱা নাই আৰু নলওঁ। মই নিজে চাহ কিনি আনিছোগে, চাহ খাবলৈ মোক আহকাল নকৰিলো। ৰ'ব ৰ'ব ৰ'ব, আপোনাৰ পিছত বেমাৰ হ'বলৈ আছে নহয়, আৰু বেলেগ বেমাৰ হওক, মৰিলে মৰিম, মই মৰিলে চব কালো যাব। চাহ খাবৰ কাৰণে বিস্কুট কিনি আনিছো, চাহ উৎপাত নকৰ, চিধা চিধি গুচি যা, মই বেজি নলওঁ। এগৰাকী আইতাৰ বাৰু ইমানতে যেনেকৈ নহওক কিবা এটা হ'ল হৈ, তাৰপাছত আৰু এগৰাকী আইতাৰ কথা শুনিলেতো আপুনি পাগলেই হ'ব। এইটো চাওকচোন বাৰু, আজি নিদিলে কিনি দিব লাগবো। মানে আইতাই কৈছে যে মৰিমেই আৰু, বেজি নালাগে, নলওঁ যা। মানে এইকেইদিন অসমত আপোনাৰ মানে এই ভিডিঅ'জখিনি চাই যায় মানে মানুহে মানে ভাল এণ্টাৰটেইন হৈ আছে। আইতাহঁতক বেজি দিবলৈ গৈছে আৰু আইতাহঁতে বেজি নলয়, ভয় কৰিছে। আৰু কিন্তু দিগদাৰ হ'ব দেই, মই কৰাই দিছো, আপুনি বেয়া ভাল একো বুকে নাপাওঁ। নলঙে, মই বেজি নলঙে, নলং নলং নলঙে, মই বেজি নলঙে। মানে বেজিটো ল'বলৈ ইমানেই ভয়, যেতিয়া তেখেতৰ আইতাৰ মানে ককাই যেতিয়া কয় যে তই লৈ ল বেজিটো, ককা কোনোটাই মাৰিবলৈ খেদিয়া, হে তোৰ কি হ'ল বোলে। বেজি নলওঁ মই, বেজি নলওঁ নলওঁ। এনেকেই নহওক বাৰু, এখেতক বেজিটো দিয়াৰ ব্যৱস্থাটো কৰিলে, খালি মুখৰ যিকেইটা মাত আইতা গালি দিছে মানে আপোনালোকক শুনাব নোৱাৰো। মানে যিগৰাকী আশাকৰ্মী নে যিগৰাকী মানে মানুহে গৈ বেজিটো দিছে, এনেকুৱা লেতেৰা গালি দিছে ন,
এবার নেক্সট ভিডিওটা আপনাদেরকে চাওকছুন বাৰু আপনি আহক ত্রিগুণ আহক এটা সময়ত আমি সৰু সৰু যেতিয়া আছিলোঁ তেতিয়া এনেকে বেজি দিবলৈ ভয় যেতিয়া বেজি ল'বলৈ ভয় লাগে তেতিয়া আমি বিচনাৰ তলত লুকুৱা আমাৰ মনত আছে বাৰু কিন্তু এতিয়া আমাৰ আইতাহঁতে ভয় কৰে একেলগে ভিতৰত তলতে সোমাই থাকিলে মানে না নলং বেজি মই নহ'ব নেলাগে মোক বেজি নেলাগে মোৰ বেমাৰ নহয় নেলাগে তাৰপাছত যেনেকৈ নহওক আইতাক বুদ্ধি চুদ্ধি কৰি আৰু তাৰপৰা উলিয়াই আনিলে উলিয়াই অনাৰ পাছত কি হ'ল আপোনালোকে সেইটো চাওকচোন বাৰু কি কান্দোন আইতাৰ কি হিয়া ভগা কান্দোন আৰু এই বেজি দিবলৈ অহা মানুহকেইজন কিন্তু কম নহয় কেনেকৈ বুদ্ধি মাৰিছে মানে একো নাই আপোনাক বেজি নিদিওঁ নহয় তাৰপিছত আকৌ যেতিয়া বেজিটো ভৰাই দিলে বেজিটো খুচি দিলে খুচি মেলি যেতিয়া হৈ গ'ল কৈছে বেজি নিদিবি এটাক বেজি নিদি তেখেতৰ বিনাশ গৈ আছে অঁ বেজি নিদিবি অকল এইখিনিতে আপোনালোকে যদি আমাৰ আজিৰ ভিডিঅ'টো চাই জীৱনৰ অকণমান হ'লেও আনন্দ উপভোগ কৰিছে তেনেহ'লে প্লিজ এটা লাইক কৰি ল'ব আৰু যদি বেয়া পাইছে ডিছলাইক কৰি দিব আৰু যদি ভাল পাইছে লাইক এটা কৰি দিব বেছি দীঘলকৈ আমাৰ আজিৰ এই ভিডিঅ'টো বনাব নোৱাৰোঁ যিহেতু বহুত ভিডিঅ' ক্লিপ আছে গতিকে আমি পাৰ্ট টু বনাম ইয়াৰ আপোনালোকক নেক্সট ভিডিঅ'ত দেখাম কিছুমান অন্য অন্য ভেকচিনৰ কাণ্ড আকৌ এটা নতুন ভিডিঅ'ত আপোনালোকক পুনৰ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ এৰিলোঁ